নমস্কার, আপোনালোকে চাই আছে নিভৰ 24। কালিৰ দিনটোত সংঘটিত হৈছিল এক ঘটনা যে এগৰাকী শ্ৰমিকে গুলিবিদ্ধ হৈ গুৰুতৰভাৱে আহত হৈছিল আৰু ঘটনা সংঘটিত হৈছিলে অভয়পুৰ সংৰক্ষিত বনাঞ্চলত। আৰু যিহেতু দেখিবলৈ পোৱা গৈছিলে ঘটনাত গুৰুতৰভাৱে আহত হৈছিল শ্ৰমিকগৰাকী, কিন্তু শ্ৰমিকগৰাকীয়ে তেখেতে নগাৰ গুলিত গুলিবিদ্ধ হোৱা বুলি মন্তব্য কৰা পৰিলক্ষিত হৈছিল। এক প্ৰকাৰ আতংকিত হৈ সেই মন্তব্য কৰিছিল। কিন্তু আজি শেহতীয়াভাৱে অহা বাতৰি অনুসৰি ইতিমধ্যেই বন বিভাগে এই দায়িত্ব স্বীকাৰ কৰিছে। সেই গুলিচালনা বন বিভাগে কৰিছিল বুলি মন্তব্য কৰিছে। যিহেতু ঘটনা সংঘটিত হৈছিল অভয়পুৰ সংৰক্ষিত বনাঞ্চলত আৰু এই বনাঞ্চলতেই আৰক্ষীয়ে অভিযান চলাই আছিল। এক প্ৰকাৰ সমগ্ৰ ৰাজ্যজুৰি যি চোৰাং কাঠৰ বেহা চলি আছে, সেই বেহাৰ বিৰুদ্ধে, সেই ব্যৱসায়ৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাই আছে তীব্ৰতৰভাৱে। আৰু একেদৰে অনুৰূপ ঘটনা সংঘটিত হৈছিল কালিৰ দিনটোত অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ পৰা গছ কটাৰ শব্দৰ উমান পাই আৰক্ষীয়ে সৈন্যলৈ গুলিচালনা কৰিছিল। কিন্তু এই গুলিচালনাত গুৰুতৰভাৱে আহত হয় এগৰাকী শ্ৰমিক, আৰু যাৰ ফলত এতিয়া দেখিবলৈ পোৱা গৈছে শ্ৰমিকগৰাকীয়ে যদিও সেয়া নগাৰ গুলিত গুলিবিদ্ধ হোৱা বুলি এক প্ৰকাৰ আতংকিত হৈ মন্তব্য কৰিছিল, কিন্তু আজিৰ দিনটোত অহা বাতৰি অনুসৰি ইতিমধ্যে এই গুলিচালনাৰ ঘটনাৰ দায়িত্ব লৈছে বা শ্ৰমিকজন আহত হোৱাৰ দায়িত্ব লৈছে বন বিভাগে। সবিশেষ খবৰ জনাবলৈ চেষ্টা কৰিম। হাফলেটৰ সহায়ত সোণাৰীৰ নামতোলাত শ্ৰমিক গুলিবিদ্ধ হোৱাৰ ঘটনাৰ দায়িত্ব ল'লে বন বিভাগে। অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত সংঘটিত হৈছিল এই ঘটনা। গছ কাটি থকাৰ উমান পাই লেচাই কেম্পৰ বনকৰ্মীৰ দল এটাই চলাইছিল অভিযান। শব্দৰ উৎসৰ ফালে লক্ষ্য কৰি শূন্যতে গুলিবৰ্ষণ কৰাত আহত হয় এগৰাকী শ্ৰমিক। আহত শ্ৰমিকজনৰ নাম সুৰেশ মুণ্ডা বুলি জানিব পৰা হৈছে। উন্নত চিকিৎসাৰ বাবে MCHলৈ প্ৰেৰণ কৰা হৈছে সুৰেশ মুণ্ডাক। অবৈধভাৱে গছ কাটি যোৱা শ্ৰমিকজনে গৰু আনিবলৈ যোৱা বুলি কৈছিল, লগতে নগা দুৰ্বৃত্তই গুলিবিদ্ধ কৰা বুলি উল্লেখ কৰিছিল বুলি আৰক্ষী সূত্ৰে প্ৰকাশ পাইছে। এই ঘটনা সংঘটিত হৈছে সোণাৰীৰ নামতোলাত। সোণাৰীৰ নামতোলাত শ্ৰমিক গুলিবিদ্ধ হোৱাৰ ঘটনাৰ দায়িত্ব ল'লে এতিয়া বন বিভাগে। অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ ভিতৰত সংঘটিত হৈছিল এই ঘটনা। গছ কাটি থকাৰ উমান পাই লেচাই কেম্পৰ বনকৰ্মীৰ দল এটাই চলাইছিল অভিযান। শব্দৰ উঠৰ ফালে লক্ষ্য কৰি শূন্যতে গুলিবৰ্ষণ কৰাত আহত হৈছে এগৰাকী শ্ৰমিক। শ্ৰমিকজনৰ নাম সুৰেশ মুণ্ডা বুলি জানিব পৰা গৈছে। আৰু এইগৰাকী আহত শ্ৰমিক সুৰেশ মুণ্ডাক উন্নত চিকিৎসাৰ বাবে MCHলৈ প্ৰেৰণ কৰা হৈছে। অবৈধভাৱে গছ কাটি যোৱা শ্ৰমিকজনে গৰু আনিবলৈ যোৱা বুলি কৈছিল, লগতে আতংকিত হৈ নগা দুৰ্বৃত্তক গুলিবিদ্ধ কৰা বুলি উল্লেখ কৰিছিল। আৰু এই কথা আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰিছে। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পুৰ